ओके गाइज पुनप्रथमें तो गाइज न्यू इयर बहुत बहुत शुभेच्छा थकिल आपनलोकर सकलोके वर्ल्ड के सकलोके माने न्यू इयर शुभेच्छा थकिल और जेहेतु आम 2020 तो गाइज बहुत कष्ट आम पार कर मानने शिक्षा पाई गाइज मानुर जिमाने आपडेट हम प्रकृति नेचारों आगत एक नमी यू आम गम पाई जीतु आम निजे मानने गोर छी निचाक घर मानने बंदी होगा एने महामारी बेमार सृष्टि भाईरास सो गाइज दिन तो यह बस तो आम पार हो कि आज 2021 भरी दी जाते 2021 आम बहुत भल जाए 2020 बेहद दिनों भल मिली कि बहुत भल जाए ये मैं कामना करूँ और जाते आम 2021 सेलिब्रेशन करूँ ठीक तेने गोटे बस तो जाए कि आशा करूँ और मैं इतना गई आसो मामा घर आज जानुरी 1 तारीख है सो मैं आज मामा घर गई आसो इनजय बिकज आगते मैं सौर मामा घरते मेट्रिकलिके सो फ्रेंडबूर सब आई सो इतर आज जानुरी 1 तारीख तो सेलिब्रेशन करम कि भाई इतना मैं मामा घर गई आसो और ये हाबीगावर ए नदी पार हो कि जा नदी से मैं खाना खा तक मामा घर आगत सो बोलो अपना देखा आसो के खाना खाम और आई होप अपने सबे खासे और 31 डिसेम्बर एक्चुअल आम घरते फेमिली मैं सेलिब्रेट करो आज 1 तारीख और आज मैं मामा घर आई सो इत फ्रेंडबूर सेलिब्रेशन करम कि आशा करते तो अलरेडी नदी किनारते आज खाना खा आ मोरे लेट हुई से मैं घर पर 11 मानक ऊल्सो और मोर क्लेंग ना गाइज लगक फोन कर खाना खा खाम सो मैं उठिल ब्राश स्राश कर चाह एक कप खा कि रावाना सो चाओ के हेलो नमस्कार वेलकम बैक टू माय यूट्यूब चैनल और आज आप जानुरी 1 तारीख सेलिब्रेट देखने चेस्ा कर सो लेट्स गो এতিয়া আহি পালো গাইস শান্তি চক আৰু এফালে মোৰ ৰাইট মানে আপোনাৰ লেফট সাইডে মামৰ ঘৰ আছে এটা ডাঙৰ মামৰ ঘৰ হয় আৰু এটা আৰু মামৰ ঘৰ লাবাৰী হয় সো ইয়াত মুখুম মামহঁতৰ ঘৰত কেৱাটো এটা কৰি যাওঁ মন্দিৰৰ ওচৰতে আৰু এফালে চাও বাগান ওহো और इफाले हल आपनर डन बस्को है ख्रीस्टज्योति स्कूल मैं आगते इते पढ़ी खुलते गाइज नार्सारि के जी लगे पढ़ी कि इन बदमाश आसो हॉस्टेल टिवि सिवि गोटेखी भांगी दी सो मूक यार ऊल् दिले तार मामा घर पढ़ गलो और मामा घर तो इफाल जा गाइज और सिराजुली जाफाल इफाले शर्टकाट है नदी पार हमें और नदी इन पानी ना बोले सो लग क्या खुदीस बैक बोले बिंदा जब पारे बोले सो एफल दिए मैं ऊल्सो और मैं जो मैं गाइज हॉस्टेल पढ़ी ये हॉस्टेल आस्टेल ये हॉस्टेल आ मन आसे मानने आगर फाले पुखरी एट आज जी कि खाप ऊल्सा ये पुखरी सपटाम ऊल्सा इते पढ़ी गाइज मैं और ये सौ खेती बाती गाँवते जाने खेती बातर कारण फेमास सो ये धान सान काटा सब फिनिश और एट मैं अपना व्यू पॉइंट देखा खुजी चाय लक ओहो चाय लक दिस इज गाँव एलेका प्रकृति में भरा ठाई ओहो देखो इतना मैं फोन कर कत आते सो इत फोन कर जगत खासे पार्टी ये फोन कर सो गाइस इतर लोकेशन तो गम पाल अलग आगत आसते सो ये जा लगे इतना पानी तो बेसि ना थे सेंड सेंड कवर भिजिले अलग प्रब्लेम है गाइस कत आसल कत पाल गाइस इतने फोन कर जोसे जोसे ऊल्लो धुनिया को घर कोई किने
আৰু এবাৰ আগৰ নিচিনা মানে পিকনিক নাই আগৰ নিচিনা পিকনিক নাই আগতে কেনেকুৱা চালিয়াত মানে এয়া পুৰা ভৰ্তি এইফালে আছে এইফালে চাই লওক আৰু এইটো পাহাৰ অৰুণাচলৰ পাহাৰ পুৰা দেখা পায় পুৰা চালিয়াকো দেখা পায় আগতে অৰুণাচলৰ পাহাৰটো দেখা পাই কিনে আমি চাইকেলত যাম বুলি ভাবোঁ ওচৰত দেখা পাওঁ চাইকেলত গৈ থাকিলে পাই যাম বুলি কিনে ভাবোঁ কিন্তু বহুত দূৰলৈকে গৈছিলোঁ কিন্তু পোৱা নাই বাইকটো যাবনে নাই দাদা এনে পাৰ কৰিছেনে যাব ন বিন্দাস আচ্ছা এইখিনিত এইখিনিত পানী আছেতো জোতাটো খুলিব লাগিব ন এনে গাড়ী বেলেগ গাড়ী পাৰ কৰিছেনে পিছে টেনশ্যন নাই জয় বিশ্বকৰ্মা চলো ওকে গাইজ এতিয়া রেডি পুরো পিকনিক খাবর কারণে আর এফালে আলু সালু এগুলো পেঁয়াজ সব কাটিং হয়ে গেছে আর এফালে বিমল বঙ্গেদা বিজু আর হেমন্ত তোমাদের আর কোনো নাই নাকি পিকনিক চাইজন মানে যে পাঁচজন আর কোনো নাই এবাৰ মানে আৰু আগৰ নিচিনাটো নাই ন পিকনিক আগৰ নিচিনা কৰোণা ভাইৰাছৰ কাৰণে চব বাহিৰতে তো এতিয়া ইয়াত কি বনাম এতিয়া গাহৰি এতিয়া গাহৰি বনাম পৰ্ক তাৰপিছত ব্ৰইলাৰ মাংস আছে এইখিনি অঁ বনোৱা টাইমত দেখাম একো নাই এইটো ব্রয়লার বারো ব্রয়লার হয় মানে বেসিক্যালি মানে ব্রয়লার মাংস বেশি না বেশি খাবো না লাগে একচুয়ালি না ক্যান্সার হয় ব্রয়লার তারপর আজকে শুনা পাইছো কি নাম বুলি কৈছে উমিরা কৰ্কু কৰ্কু আচ্ছা আৰু এইটোতো বেছি পানীটো থাকে ন কৰবাত পানী দে দৰঙৰ এইকাৰণে আমাৰ মংগলত মানে কেঞ্চাৰ হস্পিটেল একচুৱেলি খোলা এইটো মংগলৰ মানুহৰ বোলে বহুত কেঞ্চাৰ হয় বোলে এইটো আমাৰ অসমৰ ট্ৰেক্টৰ এই আসাম ট্ৰেক্টৰ দিছ ইজ আসাম ট্ৰেক্টৰ খাব ইচ্ছা যায় কি কৰিম এনে খালে পেট বিষাব এতিয়া বনাম তাৰপিছত খাম গাইজ ওকে গাইজ এতিয়া গাহৰি মাংসটো পৰ্ক হৈ আছে আৰু এইফালে মেট পাই হেমন্ত এয়া চাওক হেমন্তই বনাই আছে হেমন্ত কেনেকুৱা টেষ্ট হ'ব কি একদম পাৰফেক্ট টেষ্ট হ'ব আগতে বনাইছেনে নাই তিনিশ টকা পিছে তুমি পানী ডুবি মৰা ঠিকে আছে গাইজ টেষ্টি বনাইছে দেখাততো চালিয়া লাগিছে কিন্তু কেনেকুৱা কি হয় টেষ্ট নাজানো টেষ্ট কৰিলে গম পাওঁ আৰু এইফালে মেড বাই বিজু বিজু বনাইছে বিজু আৰু হেমন্তৰ সমান সমান পাৰ্টনাৰশ্বিপ আছে ইয়াত বনাওঁতে আৰু বিজু খালী হ'বনে হ'ব হ'ব চালিয়া হ'ব খালী হ'ব ন খাব আহিব আপোনালোকে অঁ এই নাহিব গাইজ মাংস বেছি নাহি এই বহুত আহিলেতো চেষ্ট হৈ যাব আনিব আমি আনিম নহয় কেৰাহী লৈ কিনে পলাব লাগিব গাইজ নহয় আনিম আনিব ঠিক আছে গাইজ পিছে আহক আপোনালোকে কালি ভিডিঅ' দেখা পাব কিন্তু কালি আহিলে আকৌ লছ হ'ব আজি আজি ওকে গাইজ এতিয়া গাহৰিটো বনোৱা হৈ গ'ল আপোনালোকে চাব পাৰিব এয়া চাওক দিছ ইজ গ্ৰেভি গাহৰি আৰু এইফালে চাওক এইফালে বনাই আছে গাইজ কি বনাবা তোমাৰ ব্ৰইলাৰ বনাম
ব্রয়লার মাংস বনাব বিমলে আর বিজুয়ে। বিজু হল কালীগড়, মেইন কালীগড় হয়। বিজুয়ে আগতে ফাইভ স্টার হোটেল এইগুলা মানে সেভ আছিল, বিজুয়ে সেভ করেছিল। এইপিনে দেখবেন আমি মিনারেল পানি খাও, বুঝছো? কিয় কিয়নো বেমার আজার হয়, এখানে পানি তো ভাল খাব লাগে। ঘরের পানি আমি মানে সবজি ইউজ করেছো, তাদের মিনারেল ওয়াটার তো আমি মানে খোয়ার কারণে খোয়ার কারণে। আর একচুয়ালি বেয়া পানি অল্প ধরি লোক এই থাকলেও কিন্তু এই গরম হয়ে কিনে বিজানো মরি, এইটুকু আমি গরম করে খাব, বুঝছো? গরম করে ঠান্ডা করে খাব, ঠান্ডা করে আসি। চাই লোক কি সিনসিয়ার আমার দাদা মাতে পুরো পানির কারণে সব পানিটা ভাল নহয়, বেমার আজার বেশি হয় দাদা, পানিতে বেশি বেমার থাকে, পানিতে বেশি এই কারণে একটু জানি বলে মানে পুরো পুরো বলা এই আমার থ্যাংক ইউ সো মাছ, থ্যাংক ইউ সো মাছ হেমন্ত, মোর কারণে এটা গিফট আনি দিছিলে, কিন্তু নাই জুতা লৈ কেনে মুখে মানে গিফট দিছে, মোর কারণে মোরে বস্তু মুখে দি আছে, এটা অল্প পিছত কম মোরে গার্লফ্রেন্ড আনি কিনে মুখে দিব, এই তোমার কারণে গার্লফ্রেন্ড দিছে এই আইফোন দিছে, এটা বারো মোর নয় ইয়ারে ভাই, মই লৈ যাম, ই দুবাই থাকে না, ইয়ার পয়সা বহুত আছে, মালিয়া লৈ লও গাইস। আর আমার এইফালে বিজয় বনাই আছে, বিজয় কেনেকা কি হব কোয়াশন তুমি? আর আপনাদেরকে না ভাবি আমি নিশা কিনা করেছো, একু খা নাই, জাস্ট এই টেস্ট করেছো, গ্লাস দেখা পাই কিনে মাল খুব না ভাবি, এই আমি পানি খাব কারণে মই বনোৱা নাই, আমার বিজু আর হেমন্তই বনাইছে, তুমি বনোৱা দিনের পিছন মূরত ভাল লাগে, জানা মই বিমলক ফোন কলো ভাই কিনে বড়িয়া আছে গাইস, বড়িয়া বড়িয়া, এখানে মই আইছো যাতে লক্ষিতা লক পালো, এতে যেহেতু বিমল 15 তারিখে 20 তারিখে ভিতর দুবাই গই আছে, লাই লাই সব যাব, ইহতে সব নিজের নিজের কামত ব্যস্ত, আপনাদের আহি পারে, ই সুপারভাইজার হয় বেঙ্গালোর জব করে, দাদাও মানে লকডাউনত আইছিল, এতে আছে, আর নিউ ইয়ারটো সেলিব্রেট করি কিনে দাদাও যাব, বিজুও যাব, হেমন্ত যাব, গোটেখিনি যাব, সো লক পোৱা নাই বহুত দিন, সো আজি ফাইনালি লক পালো নিউ ইয়ারো বলে কিনে, যাতে এই বছরটো আমি যেনেকা ফুটি করেছো গাইস, যেনেকা ফুটি করেছো ঠিক তেনেকা যাও বলে কিনে আশা করছো। আর এবারে আমার দাদা হাতে আইছে, দাদা হ্যাপি নিউ ইয়ার, হ্যাপি নিউ ইয়ার, এবার গাড়ি মাংস আই আছে, আমি মাল না খাও না ভাই, বড়িয়া গাইস, এই আমার দাদা মামা হয়, হ্যাপি নিউ ইয়ার, আমি আজি এনজয় করে পাইছো নিউ ইয়ার মনাবর কারণে, তারপর হল আমার এটা পার্টি চলে আছে, এখন হল আমার মজা গাইস মজা, আজি জানুয়ারি 1 জানুয়ারি পুরা জানে, এই দিনটো আজি যেনেকা যায় গাইস, আশা করো এই এনেকে দিন এনেকে ফুর্তি হাঁহি ধেমালি দি আমার 2021 যাক, 2020 তো বহুত বেয়া গেছে, এটা সবে জানে, কিছুমানও ভালো হয়েছে 2020, কিন্তু আপনার 80% বেয়া হয়েছে, সো ভালটো হওয়াটা বিচারো, এইটাই কামনা করো গাইস, সো আজি দিনটি এনজয় করো আর যাতে এনেকে এনজয় হয়ে থাকো লাইফ, আপনার দিনটি খুব হোক, খুব হোক। ভাত খাব ওলাইছো, কেয়া তুমি কি হবা?
ভাত খাব ওলাইছোঁ গাইছ, ভাতটো খাই লওঁ, বহুত ভোক লাগিছে, খাই লওঁ। এয়া গাইছ আমাৰ এতিয়া উৎসাহ মাৰি আছে সুৰজ দায়ে। লাহাবাৰী পাঁচ নৈ নদীৰ ওচৰত আজি পিকনিক সমাপ্ত হ'ল। Let's go.